আপোনার সন্তানে মোবাইল গেম খেলে নেকি? সন্তানের হাতত আপনার ব্যাংকর সবিশেষ আছে নেকি? যদি আছে তেন্তে সাবধান। ঘটনা শিবসাগর মেটেকাঘাট রংচলিয়া গাঁৱৰ। পাবজি সদৃশ মোবাইল গেমে বিপদ মাতিলে এটা পরিয়াললৈ। পুত্রয় মাতৃৰ একাউণ্টৰ পৰা সৰকালে 19 লাখ। শুনি আচৰিত নহব, মোবাইল গেমৰ নিচাটোৱে কিবা এনেধৰণৰ? এইটো এক প্ৰকাৰ আসক্তি বুলিয়েই ক'ব পাৰে। এজন নাবালক আৰু তিনি কিশোৰৰ এই ভয়ংকৰ কাণ্ড। নিপুৰাজ গগৈ নামৰ নাবালক ল'ৰাটোৱে আৰু দুটা বন্ধুৰ সহযোগত মাকৰ বেংক একাউণ্টৰ পৰা চুৰ কৰিলে 19 লাখ টকা। জিতু দত্তৰ পত্নী ৰুমি চুতীয়া দত্তৰ একাউণ্ট হেক। আই চি আই চি আই বেংকৰ একাউণ্ট নম্বৰ 0621015038 পৰা লুটিলে ধন। ঘটনা গম পোৱাৰ পাছত মূৰে কপালে হাত দিছে পৰিয়ালটোৱে। উপায় নাপায় পিতৃ মাতৃয়ে আৰক্ষী থানাত তৰিলে গোচৰ। ভাৰতীয় দণ্ডবিধি আইনৰ আই পি চি 420/406 ধাৰাৰ অধীনতে আৰক্ষীয়ে আটক কৰিলে চাৰিজনকে। আচলতে এই নাবালক ল'ৰা যোনজন শংকৰ জ্যোতি দত্ত, তেওঁ পাবজি খেলে আৰু তেওঁৰ নজনাকৈ তেওঁ কেইজনমান সহযোগী অনলাইনতে চিনাকি হোৱা, তেওঁলোকে মাকৰ একাউণ্টৰ পৰা কিছু প্ৰলোভন দি প্ৰায় 19 লাখ টকা, এতিয়া ইনভেষ্টিগেশ্যন অৱশ্যে চলি আছে বিষয়টো, গতিকে এজাহাৰৰ ভিত্তিতে মই কৈছোঁ, তো সেই সম্পৰ্কে অভিযোগ আহিছে। গতিকে পইচাটো যিহেতু একাউণ্টৰ পৰা নাই হোৱা হৈছে, গতিকে যিকেইজন ইয়াত আপোনাৰ অনুসন্ধানত বৰ্তমানলৈকে ওলাইছে তেওঁলোকৰ পৰাই তেওঁলোকৰ একাউণ্টত ট্ৰেঞ্চফাৰ হোৱাৰ তথ্য আমি দেখা পাইছোঁ আৰু সেয়েহে বিষয়টো অনুসন্ধান চলি আছে। বোপাই এতিয়া খেলা গেম, গেমিং লাইফতকৈ ৰিয়েল লাইফৰ গেমবোৰত হৰা জিকাটো আৰু বেছি আমোদজনক। হেকাটো এতিয়া নিশ্চয় পাইছে বোধ হয়, আৰু নেখেলে মোবাইল গেম। শিৱসাগৰ পৰা ৰুবি ফুকনৰ ৰিপৰ্ট, নিউজ টাইম অসম।